নমস্কাৰ। আজি বিদ্যুৎ প্ৰবাহৰ চুম্বকীয় ক্ৰিয়া পাঠটিৰ তৃতীয় খণ্ড ভিডিঅ' ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰস্তুত কৰি উলিয়াইছোঁ। আমি ইয়াৰ আগৰ যিকেইটা ভিডিঅ' আছিল সেই ভিডিঅ'কেইটাত ছাত্ৰ ছাত্ৰীসকলক চুম্বক ক্ষেত্ৰ, চুম্বক বলৰেখা আৰু সেই প্ৰবাহচালিত পৰিবাহী এডালৰ চাৰিওফালে সৃষ্টি হোৱা চুম্বক ক্ষেত্ৰখন কেনেকুৱা তাৰ লগত সংগতি ৰাখি আমি মেক্সৱেলৰ সোঁহাতৰ বুঢ়া আঙুলি নীতি ইত্যাদি সম্পৰ্কে শিকিলোঁ। আমি আজিৰ আলোচনাটোত আৰু এটা নতুন কথা ছাত্ৰ ছাত্ৰীসকলক জনাবলৈ বিচাৰিম। আমি আজি আলোচনা কৰিম চুম্বক ক্ষেত্ৰত ৰখা প্ৰবাহযুক্ত পৰিবাহীত বলৰ ওপৰত। অৰ্থাৎ আমি আগৰ ভিডিঅ'টোতো জনাইছিলোঁ যে কথাখিনি আমি এনেধৰণে যদি ক'বলৈ যাওঁ তেন্তে অকণমান ছাত্ৰ ছাত্ৰীসকলে বুজাত অসুবিধা পায়। যেনেকৈ কৈছিলোঁ প্ৰবাহযুক্ত পৰিবাহীত চুম্বক ক্ষেত্ৰ, সেই কথাটো আমি এনেদৰে বুজিব পাৰোঁ যে কাৰেণ্ট গৈ থকা ৱাৰডালত সৃষ্টি হোৱা চুম্বক ক্ষেত্ৰখননো কেনেকুৱা। আৰু আজিও যিটো ছাত্ৰ ছাত্ৰীসকলক আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ সেই কথাটো আমি এনেধৰণে বুজিব পাৰোঁ। আমি লিখিছোঁ যে আমাৰ কিতাপত আছে যিটোৰ বিষয়ে পঢ়িবলগীয়া, যে চুম্বক ক্ষেত্ৰত ৰখা প্ৰবাহযুক্ত পৰিবাহীত বল। যেনেকৈ আমি জানো দুডাল চুম্বকে এডাল চুম্বকে আন এডাল চুম্বকৰ ওচৰলৈ নিলে হয় সেই চুম্বকডালক আকৰ্ষণ কৰি লৈ আনে বা আঁতৰাই পঠিয়ায়, হয় আকৰ্ষণ বল হয় বা বিকৰ্ষণ বল হয়। জানো একেধৰ্মী মেৰুৰ মাজত সদায় বিকৰ্ষণ হয়, বিপৰীত ধৰ্মী হ'লে আকৰ্ষণ হয়। গতিকে এডাল কাৰেণ্ট গৈ থকা ৱাৰ আছিল, সেই কাৰেণ্ট গৈ থকা ৱাৰডালৰ ওচৰত যদি আমি এডাল চুম্বক লৈ আহোঁ তেন্তে নিশ্চয় সেই কাৰেণ্ট গৈ থকা ৱাৰডালত তাৰ চাৰিওফালে এখন চুম্বক ক্ষেত্ৰৰ সৃষ্টি হ'ল। আৰু যিডাল আমি চুম্বক লৈ আনিলোঁ সেই চুম্বকডালৰ চাৰিওফালেও এখন চুম্বক ক্ষেত্ৰ আছে। গতিকে সেই দুয়োখন চুম্বক ক্ষেত্ৰৰ প্ৰভাৱত এক ধৰণৰ বলৰ সৃষ্টি হ'ব, যাৰ ফলত হয়তো ইডালে সিডালক আকৰ্ষণ কৰি গাৰ ফালে টানি আনিব, নহ'লে আঁতৰাই পঠিয়াব। গতিকে কোনফালে হ'ব বা কেনেধৰণৰ হ'ব আমি সেই কথাটোকে প্ৰথমতে এটা পৰীক্ষাৰ সহায়ত বুজিব বিচাৰিছোঁ। আমি এনেধৰণে এটা পৰীক্ষা কৰি চাব পাৰোঁ। আমি এডাল পৰিবাহী তাঁৰ ল'লোঁ, এনেদৰে পৰিবাহী তাঁৰক বেটাৰী একেদৰে এটা ছুইচ বা চাবি লগত সংলগ্ন কৰিলোঁ আৰু সেই তাঁৰডালৰ মূৰ দুটাত এডাল পৰিবাহী দণ্ড, শকত পৰিবাহী দণ্ড এনেদৰে ওলমাই ৰাখিলোঁ আৰু লগতে এডাল ষ্টেণ্ড ফিট কৰি দিলোঁ, কাৰণ ষ্টেণ্ডটো ফিট কৰিলেহে ওলমি থাকিব। এতিয়া এই পৰিবাহী দণ্ডডালৰ মাজেদি আমি যদি ইয়াতে ছুইচ অন কৰোঁ বিদ্যুৎ প্ৰবাহ চালিত হ'ব আৰু যিহেতু বেটাৰীৰ ধনাত্মক মূৰটো এইফালে আছে গতিকে প্ৰবাহ এইটো দিশত গৈ এইটো দিশত এনেধৰণে ওলাই যাব। গতিকে তাৰ চাৰিওফালে এখন চুম্বক ক্ষেত্ৰ থাকিব। এতিয়া আমি যদি এই প্ৰবাহ গৈ থকা এই পৰিবাহীডালৰ ওচৰলৈ যদি এডাল আমি চুম্বক আনো তেন্তে আমি আকৌ দেখুৱাইছোঁ পৰীক্ষাটো, আমি যদি এডাল চুম্বক আনো, এডাল চুম্বক, এই চুম্বকডাল ইউ আকৃতিৰ চুম্বক, ইয়াক আমি ইউ আকৃতিৰ চুম্বক বুলিও ক'ব পাৰোঁ বা অৰ্শখুৰা চুম্বক বুলিও ক'ব পাৰোঁ। অৰ্শ মানে ঘোঁৰা, গতিকে ঘোঁৰাৰ খুৰাটোৰ আকৃতিৰ হোৱাৰ কাৰণে এইডালক আমি অৰ্শখুৰা চুম্বক বুলি ক'ম। যিহেতু চুম্বকৰ দুটা মেৰু থাকে, ইয়াৰ এইটো উত্তৰ মেৰু আৰু এইটো দক্ষিণ মেৰু বুলি আমি ধৰি ল'লোঁ। এতিয়া এই চুম্বক ক্ষেত্ৰখন, চুম্বকডালৰ চুম্বক ক্ষেত্ৰখন আৰু এই পৰিবাহীডালৰ মাজেদি কাৰেণ্ট যাওঁতে যি চুম্বক ক্ষেত্ৰৰ সৃষ্টি হ'ল, এই দুই চুম্বক ক্ষেত্ৰৰ প্ৰভাৱত হয় এই যিডাল আমাৰ পৰিবাহী দণ্ড আছিল সেই পৰিবাহী দণ্ডডাল অৰ্শখুৰা চুম্বকডালৰ গাৰ ফালে গুচি যাব, নহ'লে অৰ্শখুৰা চুম্বকডালৰ পৰা এইফালে ওলাই আঁতৰি গুচি যাব। এতিয়া কোনফালে গতি কৰিব, ইয়াতে কাৰ মাৰি দেখুৱাইছোঁ এইফালে আহিব, কিন্তু কেতিয়াবা এনেকৈও আহিব পাৰে। আমি ইয়াতে চুম্বকৰ মেৰু দুটা যদি সলাই দিওঁ বা বেটেৰী মূৰ দুটা যদি সলাই দিওঁ তেন্তে সেই ই গতি কৰা দিশৰ সলনি হ'ব। গতিকে এটা দিশত ই গতি কৰিব, কোনফালে গতি কৰিব সেই কথাটোকে আমি আজি বুজিম। আৰু ইয়াক যেনেকৈ আমি প্ৰবাহযুক্ত পৰিবাহীৰ চুম্বক ক্ষেত্ৰ বৰ্ণনা কৰিবলৈ মেক্সৱেলৰ সোঁহাতৰ বুঢ়া আঙুলি নীতিটো এপ্লাই কৰিছিলোঁ, এইটো নাছিলনে বাৰু? একেদৰে আমি ইয়াতো আজি এজন খুব ধুনীয়াকৈ এটা নীতি ইয়াতো এপ্লাই কৰিম। এজন সুন্দৰ বৈজ্ঞানিকে আগবঢ়াই যোৱা এটা নীতি আমি ইয়াত ব্যৱহাৰ কৰিম। গতিকে পৰীক্ষাটোৰ সম্বন্ধে কথাখিনি ছাত্ৰ ছাত্ৰীসকলে ধৰিছে, ইয়াকে এটা বৰ্ণনাৰ ৰূপত লিখি থৈছোঁ। যিখিনি কৈ আছিলোঁ সেইখিনিকে লিখিছোঁ যে চিত্ৰত দেখুওৱাৰ ধৰণে প্ৰবাহযুক্ত পৰিবাহী দণ্ড এডালৰ ওচৰত শক্তিশালী অৰ্শখুৰা চুম্বক ইউ আকৃতিৰ চুম্বক এডাল ৰাখিলে অৰ্শখুৰা চুম্বকডালৰ চুম্বক ক্ষেত্ৰ আৰু প্ৰবাহযুক্ত পৰিবাহীডালত সৃষ্টি হোৱা চুম্বক ক্ষেত্ৰৰ প্ৰভাৱত ওলোমাই থোৱা পৰিবাহীডালত বলে ক্ৰিয়া কৰিব।
এই বলৰ প্ৰভাৱত পৰিবাহীডাল পূৰ্বৰ অৱস্থানৰ পৰা কোনো এটা ফালে গতি কৰিব। এই গতি কৰা দিশ বা বলৰ প্ৰভাৱ জানিবলৈ আমি প্ৰেক্টিকেলি কৰিলেহে গম পাম কোনফালে গৈছে। এতিয়া তাক বুজাবৰ কাৰণেও আমি প্ৰেক্টিকেলি আমুক ফালে গৈছে বা এনেধৰণে কৈছে প্ৰেক্টিকেলি কৰাৰ পিছতে জানিম। কিন্তু আমি এটা নিয়মৰ মাজেদি কোনফালে গতি কৰিব তাৰ যি চুম্বক ক্ষেত্ৰৰ দিশ আছিল বা প্ৰবাহযুক্ত পৰিবাহীডালৰ চুম্বক ক্ষেত্ৰ বা ইউ আকৃতিৰ চুম্বকডালৰ চুম্বক ক্ষেত্ৰৰ দিশ, সেই দুয়োটা দিশৰ বৰ্ণনাৰ পৰা আমি ইয়াক জনাব পাৰিম। আৰু এই প্ৰভাৱৰ বিষয়ে জানিবলৈ দিছিল ফ্লেমিং নামৰ এজন বৈজ্ঞানিকে। তেওঁ এটা নীতিৰ জৰিয়তে সুন্দৰভাৱে ইয়াক বৰ্ণনা কৰিছিল আৰু এই নিয়মকে ফ্লেমিঙৰ বাওঁহতীয়া নিয়ম বুলি কোৱা হয়। এই নিয়মকে আমি কি বুলি কম? ফ্লেমিঙৰ বাওঁহতৰ নিয়ম বা ফ্লেমিঙৰ বাওঁহতীয়া নিয়ম। তেন্তে কিনো সেই নিয়মটো বা সেই নিয়মটোৰ মাজেদি কেনেকৈনো বুজিব পাৰি, ছাত্ৰ ছাত্ৰীসকলক আমি এইবাৰ ফ্লেমিঙৰ নিয়মটোৰ বিষয়ে ক'বলৈ গৈছোঁ। গতিকে প্ৰশ্নও আহে যে ফ্লেমিঙৰ বাওঁ হাতৰ নিয়মটো লিখা। গতিকে প্ৰশ্নৰ আকাৰতে ছাত্ৰ ছাত্ৰীসকলক দেখুৱাইছোঁ যে ফ্লেমিঙৰ বাওঁ হাতৰ নিয়মটো হ'ল বাওঁ হাতৰ বুঢ়া, তৰ্জনী আৰু মধ্যমা আঙুলি পৰস্পৰ লম্বভাৱে মেলি দিলে তৰ্জনী আঙুলিয়ে চুম্বক ক্ষেত্ৰৰ দিশ আৰু মধ্যমা আঙুলিয়ে প্ৰবাহৰ দিশ সূচায়। তেন্তে বুঢ়া আঙুলিয়ে পৰিবাহীৰ গতিৰ দিশ বা তাৰ ওপৰত ক্ৰিয়া কৰা বলৰ দিশ সূচাব। এতিয়া নিশ্চয় আজি ছাত্ৰ ছাত্ৰীসকলে দেখিছে যে আগৰ যিমানকেইটা ভিডিঅ' আছিল সকলোবিলাক ভিডিঅ'ত কিন্তু মোৰ ভিডিঅ'ত মানে মই নিজে ওলাই নাথাকোঁ, কিন্তু আজিৰ ভিডিঅ'টোত সৰুকৈ মোৰ চেহেৰাটো ওলাই আছে। মই আজি এনেই তোমালোকৰ কেনেধৰণেনো ভিডিঅ'টো প্ৰস্তুত কৰি আছোঁ তাক বা মোৰ চেহেৰাটো দেখুৱাবৰ কাৰণে আচলতে প্ৰকৃততে অহা নাই। এই গোটেই চেপ্টাৰটো যিহেতু আমাৰ হাতখনৰ ওপৰতে আছে বুলি কৈছোঁ প্ৰথমটো ভিডিঅ'তে, আৰু ইয়াতে মই কৈ থাকিলেও হয়তো অকণমান বুজিবলৈ অসুবিধা। আচলতে বিজ্ঞানৰ প্ৰতিটো বস্তুৱেই পোনপটীয়াকৈ বুজাবলৈ পাব লাগে, কিন্তু তথাপিও সহায়ক হ'ব বুলি ভিডিঅ'ৰ মাধ্যমেদি যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ আৰু ভাবিছোঁ সহায়ো হৈছে। কিছুমান সহজ পদ্ধতিও ছাত্ৰ ছাত্ৰীসকলক ভিডিঅ'ৰ মাজেদি দিবলৈ গৈছোঁ। সেইকাৰণে আজি মই ডাইৰেক্টলি পোনপটীয়াকৈ মোৰ ভিডিঅ' ফুটেজটো থকাটো আৱশ্যক, প্ৰয়োজন, কাৰণ নহ'লে অকণমান বুজিবলৈ অসুবিধা হ'ব। কাৰণ ফ্লেমিঙৰ বাওঁ হাতৰ নিয়মটো আমাৰ সেই হাতখনেই আছে। যে নিয়মটো কোনখন হাতক লৈ কোৱা হৈছে? বাওঁ হাতখন। তেন্তে এইখন বাওঁ হাত। তেন্তে নিয়মটোৰ মতে কেনেধৰণে হ'ব লাগিব? বাওঁ হাতৰ বুঢ়া, এইটো বুঢ়া আঙুলি নহয়নে বাৰু? আমি গোটেইকেইটা আঙুলিৰ নাম নিশ্চয় জানো। তেন্তে বুঢ়া আঙুলি, তৰ্জনী আঙুলি আৰু মধ্যমা আঙুলি। বুঢ়া, তৰ্জনী আৰু মধ্যমা আঙুলি পৰস্পৰ লম্ব দিশত এনেদৰে যদি আমি মেলি দিওঁ, তেন্তে এই যিটো আমাৰ তৰ্জনী আঙুলি আছিল, এই তৰ্জনী আঙুলিয়ে চুম্বক ক্ষেত্ৰৰ দিশ বুজাব। এই আঙুলিটোৱে চুম্বক ক্ষেত্ৰৰ দিশ বুজাব। আৰু আনহাতে যিটো আমাৰ মধ্যমা আঙুলি আছে, এই মধ্যমা আঙুলিয়ে প্ৰবাহৰ দিশ। এতিয়া ইউ আকৃতিৰ চুম্বকডাল আমি ৰাখি থৈছিলোঁ। ইউ আকৃতিৰ চুম্বকডালৰ দিশ বুলি ক'লে আমি ক'ম উত্তৰৰ পৰা দক্ষিণলৈ। তেনে উত্তৰৰ পৰা দক্ষিণমুৱাকৈ আমাৰ এই আঙুলিটো থাকিব যিটো দিশত হয়। আৰু ঠিক তেনেকৈ প্ৰবাহ চালিত যিটো দিশত কাঁড়ডাল আছে আমাৰ, অৰ্থাৎ ধনমেৰুৰ পৰা ঋণমেৰুলৈ কাৰেণ্ট গৈ থকা দেখুৱাবলৈ, সেই কাৰেণ্টৰ দিশত আমি এই মধ্যমা আঙুলিটো ৰাখিম। আৰু এই দুইটা পজিশ্যন আমি যেতিয়া মিলাই ৰখাৰ লগে লগে বুঢ়া আঙুলিটো যিফালে পৰিব, সেই বুঢ়া আঙুলিটোৱে পৰিবাহীৰ গতিৰ দিশ বা তাৰ ওপৰত ক্ৰিয়া কৰা বলৰ দিশ বুজাব। অৰ্থাৎ সেই ইউ আকৃতিৰ এডাল চুম্বক আছিল, এই ইউ আকৃতিৰ চুম্বকডালত আমি পৰিবাহী এডাল এনেকৈ ৰাখি দিলোঁ, কাৰেণ্ট গৈ থকা এইডাল এইফালে আহিব নে এইফালে আহিব, তেন্তে এই বুঢ়া আঙুলিটো যিফালে পৰি যাব সেই দিশটোৰ পৰা আমি ধুনীয়াকৈ কৈ দিব পাৰিম যে কোনফালে আচলতে ক্ৰিয়া কৰিব, বলৰ প্ৰভাৱ কোনফালে থাকিব। নিশ্চয় এই নিয়মটো বুজিব পাৰিছে। খুব ধুনীয়াকৈ লিখিব পাৰিব যে বাওঁ হাতখন, সোঁ হাত নহয় কিন্তু, বাওঁ হাতৰ বুঢ়া, তৰ্জনী আৰু মধ্যমা আঙুলিক পৰস্পৰ লম্ব দিশত মেলি দিলে তৰ্জনীয়ে চুম্বক ক্ষেত্ৰৰ দিশ বুজাব। চুম্বকডালৰ যিটো দিশ এইটোৱে বুজাব। পৰিবাহীৰ ডালৰ যিটো প্ৰবাহৰ দিশ মধ্যমা আঙুলিয়ে বুজাব। আৰু এই দুটা অৱস্থান অনুযায়ী বুঢ়া আঙুলি যিফালে পৰি যাব সেই বুঢ়া আঙুলিটোৱে হ'ব প্ৰবাহৰ দিশ, বলৰ দিশ, অৰ্থাৎ কোনফালে বলে ক্ৰিয়া কৰিব। বাৰু এক্সপেৰিমেণ্টটোলৈ মই আকৌ পুনৰ উভতি গৈছোঁ, যিটো ডায়েগ্ৰাম দেখুৱাই দিছিলোঁ। তো এই ডায়েগ্ৰামটো নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে চকুৰ আগত থকাৰ লগে লগে দেখিছে। এডাল ইউ আকৃতিৰ চুম্বক, এইফালে আমি দক্ষিণ মেৰু ৰাখিছোঁ, এইফালে উত্তৰ মেৰু। তেন্তে আমাৰ এই আঙুলিটো এইফালে পৰিব, উত্তৰ দক্ষিণ। তাৰপিছত প্ৰবাহ এৰ পৰা বি দিশত এনেদৰে আহিছে। গতিকে এই দিশত আমি যদি অৱস্থান হয়, বুঢ়া আঙুলি এইফালে থাকিলে, সেইকাৰণে গ্ৰীণ কালাৰডাল কাঁড় মাৰি থৈছোঁ। গতিকে পৰিবাহী দণ্ডডাল এইফালে গতি কৰিব, বুঢ়া আঙুলিৰ দিশত গতি কৰিব। যদি আমি প্ৰবাহৰ দিশটো আমি এনেধৰণে দিওঁ,
বেটেৰীৰ পুলকেইটা যদি সলাই দিওঁ চুম্বক ক্ষেত্ৰৰ দিশ একেভাগে থাকিলে বুঢ়া আঙুলি তেতিয়া কিন্তু এইফালে পৰিব, তেতিয়া দণ্ডডাল এইফালে আহিব। বা একেদৰে আমি ইয়াক একেভাগে ৰাখি যদি আমি চুম্বকডালৰ উত্তৰ আৰু দক্ষিণ মেৰুটো যদি আমি এনেকৈ ওলোটা কৰি দিওঁ তেতিয়াও আমাৰ যিডাল দণ্ড আছিল দণ্ডডালৰ দিশবিলাক সাল সলনি হ'ব। নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে মই কোৱাৰ লগে লগে নিজৰ বাওঁ হাতখন উলিয়াই এই তিনিওটা আঙুলিক লম্ব দিশত পৰস্পৰ এনেকৈ মেলি দি কথাটো বুজিব পাৰিব। গতিকে ইয়াক বুজাৰ মাত্ৰ উপায় কিন্তু হাতখন ব্যৱহাৰ কৰিবই লাগিব, কৰিলেহে ইয়াৰ একচুৱেল যিটো ৰিজাল্ট বা উত্তৰটোৰ লগত ছাত্ৰ ছাত্ৰীসকলে বুজিব পাৰিব বা কিনো কৈ আছে কথাখিনি অনুভৱ কৰিব পাৰিব। গতিকে নিশ্চয় ফ্লেমিঙৰ বাঁহতীয়া নিয়ম বুজি পালে। এবাৰ সেইটোকে আমি দেখুৱাইছোঁ যে আমাৰ কৈ আছিলোঁ যে এই আঙুলিটো হ'ব আমাৰ চুম্বক ক্ষেত্ৰৰ দিশ। এই ডায়েগ্ৰামত ক্লিয়াৰ নহয় কাৰণে মই নিজৰ হাতখনতে দেখুৱাই আছোঁ, আজি ভিডিঅ' ফুটেজ ছাত্ৰ ছাত্ৰীসকলক দেখুৱাইছোঁ। একেদৰে প্ৰবাহৰ দিশ আৰু বুঢ়া আঙুলিটো হ'ব আমাৰ বলৰ দিশ। গতিকে নিজৰ হাতখন লৈ এই পজিশ্যনটোৰ ভাগে মিলাই দিলে বুঢ়া আঙুলি যিফালে পৰিব সেইফালে হ'ব তাৰ বলৰ দিশ। নিশ্চয় ফ্লেমিঙৰ বাঁহতীয়া নীতি বুজি পালে। এই নীতিৰ আধাৰত কিছুমান প্ৰশ্ন আছে, এতিয়া সেই প্ৰশ্নকেইটা আলোচনা কৰিম। আৰু এই নীতিৰ ওপৰত এটা খুব ধুনীয়া যন্ত্ৰ সঁজুলিৰ বিষয়ে পঢ়িবলৈ আছে, মটৰ। নিশ্চয় আমি সেইটো নেক্সট ভিডিঅ'ত পঢ়িমগৈ। আজি আমি কেইটামান প্ৰশ্ন আলোচনা কৰিলোঁ। 231 পৃষ্ঠাত আছে কিতাপৰ। উদাহৰণ 13.2 চিত্ৰত দেখুওৱাৰ দৰে এটা ইলেক্ট্ৰন এখন চুম্বক ক্ষেত্ৰত তাৰ লম্বভাৱে সোমাইছে। ইলেক্ট্ৰনৰ ওপৰত ক্ৰিয়া কৰা বলৰ দিশ হ'ব। তেন্তে ডায়েগ্ৰাম দি থৈছে, এইটো চুম্বক ক্ষেত্ৰৰ দিশ আৰু এইটো ইলেক্ট্ৰনৰ দিশ। মন কৰিব যে ইলেক্ট্ৰনৰ বিপৰীত দিশটোহে হৈছে আমাৰ প্ৰবাহৰ দিশ। জেনেৰেলি আমি কিন্তু এনেকৈ কওঁ যে প্ৰবাহৰ দিশ মানে প্ৰবাহ চালিত হৈছে মানে ইলেক্ট্ৰন গতি কৰিছে। আচলতে ইলেক্ট্ৰন গতি কৰা দিশটোৱে হ'ব লাগিছিল, কিন্তু ইলেক্ট্ৰন আৱিষ্কাৰ হোৱা বহু পূৰ্বতে বৈজ্ঞানিকসকলে ভাবিছিল যে ধনমেৰু বা ঋণমেৰুলৈ বিদ্যুৎ প্ৰবাহ গতি কৰে, আৰু সেই তেওঁলোকক সন্মান জনাই সেই ধাৰাটোকে অক্ষুণ্ণ ৰাখিলে। সেইকাৰণে ইলেক্ট্ৰন প্ৰকৃততে গতি কৰিছে যদিও আমি প্ৰবাহৰ দিশ বুলি ক'লে সদায় মনত ৰাখিব ছাত্ৰ ছাত্ৰীসকলে যে ইলেক্ট্ৰন যোৱাৰ বিপৰীত দিশটোৱে হ'ব সদায় প্ৰবাহৰ দিশ। তেন্তে নিজৰ কিতাপখনত থকা ডায়েগ্ৰামটো বা আজি ভিডিঅ'ত দেখি থকা ফুটেজটোত আঙুলিকেইটা মিলাই দিলে উত্তৰটো ওলাই যাব যে চুম্বক ক্ষেত্ৰৰ দিশ। গতিকে এই আঙুলিটোৱে চুম্বক ক্ষেত্ৰৰ দিশ বুজায়। গতিকে আমি এই আঙুলিটো এনেধৰণে ৰাখিম আৰু ইলেক্ট্ৰনৰ দিশটো তললৈ আছে, গতিকে তললৈ নহয় ওপৰলৈ আমি কিতাপখনৰ লগত যদি আমি মিলাই চাওঁ তেন্তে আমি এনেধৰণে মিলাব লাগিব ইলেক্ট্ৰনৰ বিপৰীত দিশটো আৰু চুম্বক ক্ষেত্ৰৰ দিশটো। তেন্তে এনেকৈ যদি আমি মিলাই চাওঁ তেন্তে উত্তৰ আছে সোঁফাললৈ, বাওঁফাললৈ, পৃষ্ঠাৰ বাহিৰলৈ আৰু বা পৃষ্ঠাৰ ভিতৰলৈ। তেন্তে নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে দেখিব আঙুলিটো যিটো আমাৰ বুঢ়া আঙুলি আছিল সেই বুঢ়া আঙুলিটো আমাৰ পৃষ্ঠাৰ তললৈ পৰিব, আৰু এই উত্তৰটোত আমি পৃষ্ঠাৰ ভিতৰলৈ বুলি লিখিলেই হ'ল। ইয়াতে এই যিখিনি লিখি দিছোঁ এইবিলাক উত্তৰত নিলিখিব নালাগে, মাত্ৰ মই কৈ থকা কথাখিনিকে ইয়াত উল্লেখ কৰিছোঁ যে ফ্লেমিঙৰ বাওঁহাতৰ নিয়মমতে বাওঁহাতৰ বুঢ়া আঙুলি, তৰ্জনী আঙুলি আৰু মধ্যমা আঙুলি পৰস্পৰ লম্বভাৱে মেলি দিলে তৰ্জনী আঙুলিয়ে চুম্বক ক্ষেত্ৰৰ দিশ আৰু মধ্যমা আঙুলিয়ে প্ৰবাহৰ দিশ সূচায়। তেন্তে বুঢ়া আঙুলিটো পৰিবাহীৰ গতিৰ দিশ বা তাৰ ওপৰত ক্ৰিয়া কৰা বলৰ দিশ সূচাব। আকৌ ইলেক্ট্ৰনৰ গতিৰ দিশৰ বিপৰীতে প্ৰবাহৰ দিশ ল'ব লাগিব। মই কৈছোঁৱে যে প্ৰবাহৰ দিশটো গতিৰ বিপৰীতে ল'ব লাগিব। গতিকে নিজৰ বাওঁ হাতখনৰ বুঢ়া, তৰ্জনী আৰু মধ্যমা আঙুলি ফ্লেমিঙৰ বাওঁ হাতৰ নিয়মমতে মিলাই চালে উত্তৰটো পাম। গতিকে আমাৰ নিশ্চয় আঙুলিটো তলৰ ফালে পৰিব চবৰে, আৰু তলৰ ফালে পৰাৰ লগে লগে নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে গম পাব এইটো ধুনীয়াকৈ মিলাব। এতিয়া ভিডিঅ'ত অকণমান ওলোটাও দেখিব পাৰে। নিজৰ হাতখনৰ লগত মিলালে অট'মেটিক পৃষ্ঠাৰ ভিতৰলৈ পৰিবই। মনত ৰাখিব লাগিব ই চুম্বক ক্ষেত্ৰৰ দিশ, এইটো আমাৰ প্ৰবাহৰ দিশ, আৰু ঠিক তেনেকৈ বুঢ়া আঙুলিটো আমাৰ বলৰ দিশ। গতিকে এই প্ৰশ্নটোৰ উত্তৰ বুজি পাইছে বুলি ভাবিছোঁ। আন এটা প্ৰশ্নলৈ যাওঁ যে চুম্বক ক্ষেত্ৰত মুক্তভাৱে গতি কৰা অৱস্থাত প্ৰ'টন এটাৰ নিম্নোক্ত কোনটো ধৰ্ম সলনি হ'ব পাৰে? এতিয়া গতি কৰি থাকিলে ভৰ কেতিয়াও সলনি নহয়, গতিকে ক ভৰ অপশ্যনটো নহয়। নেক্সট আহিল দ্ৰুতি আৰু বেগ। এতিয়া দ্ৰুতি আৰু বেগ সলনি হ'ব পাৰে, গতিৰ ক্ষেত্ৰত দ্ৰুতি আৰু বেগৰ পৰিৱৰ্তন হ'ব পাৰে, গতি কৰিছে যিহেতু। এতিয়া প্ৰশ্ন হ'ল দ্ৰুতি সলনি হ'ব নে বেগ সলনি হ'ব? আমি জানো যে দ্ৰুতি মানে একক সময়ত অতিক্ৰম কৰা দূৰত্ব, বেগ মানেও সেই একেই, কিন্তু ডিফাৰেঞ্চ হ'ল বেগ হৈছে দিশযুক্ত দ্ৰুতি, মানে বেগত দিশৰ কথা উল্লেখ থাকে কিন্তু দ্ৰুতিত দিশৰ কথা উল্লেখ নাথাকে। সেইকাৰণে
দ্ৰুতি আৰু বেগৰ ভিতৰত বেগ অপশ্যনটো হ'ব কিয়নো নিৰ্দিষ্ট দিশতে গতি কৰিব সেইকাৰণে দ্ৰুতি অপশ্যন নহয় বেগ হ'ল এতিয়া মন কৰিবলগীয়া ভৰ যদি পৰিৱৰ্তন নহয় কিন্তু বেগৰ পৰিৱৰ্তন হয় তেন্তে ভৰ বেগ কিন্তু পৰিৱৰ্তন হ'ব কাৰণ ভৰটো কনষ্টেণ্টে থাকিল কিন্তু বেগটোতো পৰিৱৰ্তন হ'ল যাৰ কাৰণে ভৰ বেগৰ পৰিৱৰ্তন হ'ব সেইকাৰণে এই প্ৰশ্নটোৰ উত্তৰ দুটা হ'ব যদি বেগ পৰিৱৰ্তন হয় আৰু অপশ্যন যদি ভৰ বেগ থাকে তেন্তে ভৰ একে থাকিলেও ভৰ বেগ কিন্তু পৰিৱৰ্তন হ'ব অৰ্থাৎ উত্তৰ গ আৰু ঘ ভৰ বেগ দুয়োটা হ'ব কাৰণ বেগৰ পৰিৱৰ্তন হ'লে ভৰ বেগৰ পৰিৱৰ্তন হয় এই প্ৰশ্নটোৰ উত্তৰ গ আৰু ঘ দুয়োটা হ'ব এবাৰ আমি আন এটা প্ৰশ্নলৈ যাওঁ অৰ্শখুৰা চুম্বক এডালৰ ওচৰত পৰিবাহী দণ্ড এডাল ৰাখিলে দণ্ডডালৰ সৰণ কেনেদৰে প্ৰভাৱিত হ'ব পৰিবাহী দণ্ডত যদি প্ৰবাহ বৃদ্ধি কৰোঁ এইটো এটা খুব ধুনীয়া প্ৰশ্ন পৰীক্ষাত অহাৰ চান্স থাকে যদি আমি কাৰেণ্ট যিমান দিম সিমানে বলৰ পৰিমাণ বাঢ়িব মনত ৰাখিলেই হ'ল আৰু বলৰ পৰিমাণ যদি বাঢ়ে দণ্ডডালৰ সৰণ বাঢ়িব গতিকে সেইটোকে লিখিছোঁ যে পৰিবাহী দণ্ডত প্ৰবাহ বৃদ্ধি হ'লে দণ্ডডালৰ সৰণ বাঢ়িব কাৰণ প্ৰবাহ বৃদ্ধি হ'লে চুম্বক ক্ষেত্ৰৰ মান বাঢ়িব ফলত বলৰ প্ৰভাৱ বাঢ়ি সৰণ বেছি হ'ব পূৰ্বতকৈ অধিক শক্তিশালী চুম্বক ব্যৱহাৰ কৰোঁ একেই চুম্বকডালৰ যদি আকৰ্ষণ কৰা বা বিকৰ্ষণ কৰা ক্ষমতাটো বাঢ়ি যায় অধিক শক্তিশালী হয় তেন্তে দণ্ডডালৰ সৰণ বাঢ়িব কাৰণ চুম্বক ক্ষেত্ৰৰ মান বাঢ়ি যোৱাৰ ফলত বলৰ প্ৰভাৱ বাঢ়ি সৰণ বেছি হ'ব পৰিবাহীৰ দণ্ডৰ দৈৰ্ঘ্য বৃদ্ধি এতিয়া দণ্ডডাল যদি আমি দৈৰ্ঘ্যটো বঢ়াই দিওঁ তেনে দণ্ডডালৰ সৰণ কমিব কিয় বাৰু ইয়াৰ আগৰ পাঠটোত নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে ৰোধৰ বিষয়ে গম পাইছে যে দৈৰ্ঘ্য বাঢ়িলে ৰোধ বাঢ়ি যায় ৰাস্তাটো যিমান দীঘল হ'ব সিমানেই বাধা বাঢ়িব আমাৰ নহয়নে বাৰু গতিকে পৰিবাহী তাৰো যিমান দীঘল হয় সিমানেই ৰোধ বাঢ়িব বাধা বাঢ়িব আৰু ৰোধৰ মান বাধা যদি বাঢ়ি যায় তেন্তে প্ৰবাহৰ মান কমিব আৰু কাৰেণ্টৰ মান যদি কমি যায় প্ৰবাহ যদি কমি যায় ফলত বলৰ প্ৰভাৱ কমি সৰণ কমকৈ হ'ব নিশ্চয় ভাবিছোঁ ছাত্ৰ ছাত্ৰীসকলে বুজি পাইছে এবাৰ আন এটা প্ৰশ্নলৈ যাওঁ পশ্চিম দিশলৈ উৎক্ষেপিত ধনাত্মক আধানেৰে আহিত কণা এটা চুম্বক ক্ষেত্ৰ এখনত উত্তৰ দিশলৈ বিচ্যুত হ'ল চুম্বক ক্ষেত্ৰৰ দিশ কেনেকুৱা হ'ব আমি উত্তৰটোৰ একো আভাৱনা পাওঁ যদি আমি হাতখন ব্যৱহাৰ নকৰোঁ তেন্তে পশ্চিম দিশলৈ উৎক্ষেপিত ধনাত্মক আধান ধৰি ল'লোঁ মই পশ্চিম ফালে মূৰ কৰি বহি আছোঁ তেন্তে আমি প্ৰবাহৰ দিশ নহয়নে বাৰু এইটো পশ্চিম দিশলৈ গৈছে আৰু পশ্চিম দিশলৈ যোৱা আমাৰ সেই প্ৰবাহৰ দিশত যিখন চুম্বক ক্ষেত্ৰ আছিল সেই চুম্বক ক্ষেত্ৰখন উত্তৰ দিশলৈ বিচ্যুত হ'ল মানে পশ্চিম দিশলৈ যোৱাটো আমাৰ এইটো পশ্চিম দিশলৈ আছিল নিশ্চয় পশ্চিম দিশলৈ যোৱাটো আমাৰ এনেধৰণে যদি বিচ্যুত হয় তেন্তে আমাৰ চুম্বক বিচ্যুত হয় এইটো আমাৰ নিশ্চয় অকণমান ভিডিঅ'ৰ ফুটেজত আহিছে চাগে আমাৰ এইটো চুম্বক ক্ষেত্ৰৰ দিশ এইফালে গৈছে আৰু কোনফালে গৈছে চুম্বক ক্ষেত্ৰখনৰ উত্তৰ দিশলৈ বিচ্যুত হ'ল মানে বলৰ দিশ এইফালে এইটো উত্তৰ নহ'বনে পশ্চিম হ'লে আমাৰ এইটো ছাইড উত্তৰ হ'ব তো উত্তৰ দিশলৈ বিচ্যুত হ'লে চুম্বক ক্ষেত্ৰৰ দিশ কেনেকুৱা হ'ব তেন্তে আমাৰ চুম্বক ক্ষেত্ৰৰ আঙুলিটো কোনফালে পৰি আছে বাৰু ওপৰলৈ নহয়নে তেন্তে উত্তৰ ঊৰ্ধ্বমুখী হ'ব ইয়াতে ব্ৰেকেটৰ ভিতৰখিনি নালাগে লিখিব বুজিবৰ কাৰণে দিছোঁ এইটো নিশ্চয় ছাত্ৰ ছাত্ৰীসকলৰ একদম ক্লিয়াৰকৈ ওলাই আছে নহয়নে বাৰু বুঢ়া আঙুলি চুম্বক ক্ষেত্ৰৰ দিশ সুধিছে বুঢ়া আঙুলিটো উত্তৰ ফালে থাকিব এইটো পশ্চিম ফালে থাকিব তেন্তে অট'মেটিক আমাৰ যিটো তৰ্জনী আঙুলি আছিল সেইটো ওপৰৰ মুখত বহিব ঊৰ্ধ্বমুখী হ'ব তেন্তে নিজৰ বাওঁ হাতখনৰ বুঢ়া তৰ্জনী আৰু মধ্যমা আঙুলি ফ্লেমিঙৰ বাওঁ হাতৰ নিয়ম মতে মিলাই চালে আমি উত্তৰটো পাম গতিকে উত্তৰটো পালোঁ তো নিশ্চয় ভাবিছোঁ ছাত্ৰ ছাত্ৰীসকলে আজিৰ ভিডিঅ'টোত বুজি পালে আজি আমি ফ্লেমিঙৰ বাওঁহতীয়া নীতিৰ বিষয়ে পঢ়িলোঁ এই বাওঁহতীয়া নীতিটো ক'ৰ পৰা আহিলে যে এখন চুম্বক ক্ষেত্ৰত প্ৰবাহযুক্ত পৰিবাহী এডালৰ ওচৰত যদি এখন চুম্বক ক্ষেত্ৰ ৰাখোঁ তেন্তে সেই চুম্বক ক্ষেত্ৰখনৰ বলৰ প্ৰভাৱত সেই পৰিবাহীডাল এফালে গতি কৰিব কোনফালে গতি কৰিব সেই নীতিটোকে ফ্লেমিঙে 3টা আঙুলিৰ মাধ্যমেদি বুজালে গতিকে আৰু তাৰ ওপৰত কেইবাটাও প্ৰশ্ন সলভ কৰিবলৈ চেষ্টা কৰিলোঁ ধন্যবাদ ইয়াৰ পিছৰ ভিডিঅ'টোত এই নীতিৰ আধাৰতে আমি বৈদ্যুতিক মটৰৰ গঠনৰ বিষয়ে পঢ়িম